পিয়ৰ লোকেল মাগুৰ মাছ এইটো মাছৰ কাৰণে গোটেই অসম পাগল। আজিকালি পিয়ৰ লোকেল মাগুৰ মাছটো বজাৰত পাবলৈ নাইকিয়া হৈছে, কিন্তু মাছ বৰ্তমান বিলুপ্তি হৈছে অসমত, মানে পাবলৈ নাইকিয়া হৈছে, মাৰ্কেটত পাবলৈ নাইকিয়া হৈছে। এই মাছৰ যদি আপুনি ফাৰ্মিং কৰে তেনেহলে ব্যৱসায়ত আপুনি 100% সাকসেস হ'ব। এই মাছটো কেনেকুৱা সিস্টেমত বিক্ৰী কৰে আপুনি? এইটো 3 টকাৰ পৰা আপুনি 5 টকা 6 টকা লৈকে পাই যায়। 10,000 মাগুৰ যদি ভালে ভালে থাকি যায় 10 লাখ টকা ব্যৱসায় আছে। 10 লাখ টকা। বৰ্তমান আছো বৰদুৱাৰ চলা পথাৰত আৰু আজি আপোনালোকক মই কম মাগুৰ মাছৰ ফাৰ্মিংৰ বিষয়ে কম। যদি আপোনালোকে মাছৰ ফাৰ্মিং কৰিম বুলি ভাবিছে, মাগুৰ মাছ আৰু শিঙি মাছ, তেনেহলে আপুনিও ফাৰ্মিং কৰিবলৈ পাৰিব। দাদা কি মাছ? লোকেল, পিয়ৰ লোকেল মাগুৰ মাছ। পিয়ৰ লোকেল মাগুৰ মাছ ন? আপোনালোকে দেখিবলৈ পাৰিছে, এয়া হৈছে পিয়ৰ লোকেল মাগুৰ মাছ আৰু শিঙি মাছৰ দাদাই ফাৰ্মিং কৰে, লগতে মাগুৰ মাছৰো কৰে। পিয়ৰ লোকেল মাগুৰ মাছ এইটো মাছৰ কাৰণে গোটেই অসম পাগল। আজিকালি লোকেল মাগুৰ মাছ পাবলৈ টান হৈছে। চাওক, দাদাই বহু টকা উপাৰ্জন কৰি আছে মাছৰ ফাৰ্মিং কৰি। প্ৰথমতে দাদাক চিনাকি কৰাই দিছোঁ। দাদা নমস্কাৰ, আপোনাৰ শুভ নাম জনাব। আনোৱাৰুল হক। আচ্ছা, প্ৰথমতে আপোনাৰ এড্ৰেছটো জনাব। নগাঁও বটদ্ৰৱা কদুমণি চলাপথাৰ, আমাৰ মেইন বৰদুৱাৰ নিলগত। আৰু বৰদুৱাৰ নিলগত চলাপথাৰ বুলি কয়। আৰু আপোনালোকে যদি মাছৰ ফাৰ্মিং কৰোঁ বুলি ভাবে আপুনিও কৰিবলৈ পাৰিব। দাদাই বৰ্তমান কৰি আছে, মাহেকত কিমানমান টকা উপাৰ্জন কৰে? নিজে মাছৰ ব্যৱসায়টো ভালদৰে জানিলে পইচাৰ হিচাপ নাথাকে। নাথাকে আৰু, এইটো লাখ টকা পৰ্যন্ত উপাৰ্জন হয়। বহুত বহুত বহুত, এইটো হিচাপ নাই। মাহে আপোনালোকে লাখ লাখ টকা উপাৰ্জন কৰিবলৈ পাৰিব মাছৰ ফাৰ্মিং কৰি পেলাই। দাদাই ধুনীয়াকে মাগুৰ মাছ আৰু শিঙি মাছৰ ফাৰ্মিং কৰে ন আপুনি? আপোনালোকে এয়া দেখিবলৈ পাৰিছে, মাছ ডেলিভাৰীৰ কাৰণে ৰেডি কৰিছে নেকি? এই পাতি আছে, গাড়ী কেইটা লগাই আছে। আচ্ছা, এয়া দেখিছে আপোনালোকে পিয়ৰ লোকেল মাগুৰ? পিয়ৰ লোকেল মাগুৰ মাছ, এইটো মাছ আমাৰ তাত এভেইলেবল পায়। আচ্ছা, আমাৰ সব ব্যাপাৰীবিলাকে আমাৰ ইয়াৰ পৰা লৈ গোটেই অসমত দি থাকে। আৰু ফ্ৰেণ্ডছ, এপিনে গেছ পেকিঙৰ কাৰণে ৰেডি কৰি ৰাখিছে, দেখিছে ইয়াতে ধুনীয়াকৈ গেছ পেকিং যায় আৰু ডেলিভাৰী এই বক্সতে দিয়া হয়, হৈছে গেছ পেকিং। ফ্ৰেণ্ডছ, আপোনালোকেও ভাবিছে নেকি, যদি আপোনালোকেও ভাবিছে মাগুৰ মাছ বা শিঙি মাছৰ ফাৰ্মিং কৰিম বুলি, তেনেহ'লে আপুনিও কৰিবলৈ পাৰিব। তেখেতে বিশেষকৈ ফ'কাছ কৰিছে মাগুৰ মাছ আৰু শিঙি মাছক। মাগুৰ মাছ আৰু শিঙি মাছ পুহিলে প্ৰফিট মাৰ্জিনটো বহুত বেছি হয়, লগতে ব্যৱসায়ত ছাকচেছো হ'ব আপুনি আৰু বহুত টকা আপুনি উপাৰ্জনো কৰিবলৈ পাৰিব। দাদা, আপোনাৰ বহুতে বহুত মাছৰ ফাৰ্মিং কৰে, মাগুৰ মাছ আৰু শিঙিৰ মাছৰ ওপৰত মানে বিশেষকৈ কি হয়? মানে সব মাছৰ ৰজা হৈছে মাগুৰ মাছ। মাগুৰ মাছ হয়, প্ৰফিটটো বেছি হয়, প্ৰফিট বেছি হয়। লোকেল মাগুৰ দেখিছে, পিয়ৰ লোকেল মাগুৰ মাছে। আজিকালি পিয়ৰ লোকেল মাগুৰ মাছটো বজাৰত পাবলৈ নাইকিয়া হৈছে। হয় হয়, বজাৰত পাবলৈ নাইকিয়া, কিন্তু দাদাই সেই মাছ বৰ্তমান ফাৰ্মিং কৰি আছে। মানে যোনটো মাছ বৰ্তমান বিলুপ্তি হৈছে অসমত, মানে পাবলৈ নাইকিয়া হৈছে, মাৰ্কেটত পাবলৈ নাইকিয়া হৈছে, সেই মাছৰ যদি আপুনি ফাৰ্মিং কৰে তেনেহ'লে ব্যৱসায়ত আপুনি 100% ছাকচেছ হ'ব, লগতে গোটেই অসমবাসী ৰাইজে আপোনাৰ পৰা মাগুৰ মাছ কিনিব। এতিয়া মাগুৰ মাছ বা শিঙিৰ মাছৰ যদি আমাৰ অসমৰ কোনোবাই যদি ফাৰ্মিং কৰোঁ বুলি ভাবিছে, তেনেহ'লে প্ৰচেছটো কেনেকুৱা, কেনেদৰে তেখেতে ফাৰ্মিং কৰিবলৈ পাৰিব বা কিমান মাটি লাগিব? এই কাৰোবাৰ এক কঠা থাকিলেও হ'ব। আচ্ছা, আধা বিঘা এক থাকিলেও হ'ব, এক বিঘা থাকিলেও হ'ব। আচ্ছা, মানে পুখুৰীটো ভাল কৰি ধুনীয়াকৈ চাফা তাফা কৰি হয়, চূণ দি আৰু মিঠাই দি গুড় দি। চাপ'জ আপুনি প্ৰথমৰ পৰা বুজাই দিয়ক, কিছুমান এতিয়া এনেকুৱা নিবনুৱা সন্থা আছে, সেইসকলে আইডিয়াটো নাপায় যে কেনেদৰে মাছৰ ফাৰ্মিং কৰিব লাগে। চাপ'জ মোৰ ঘৰতে একঠা মাটি আছে, তো কেনেকৈ মাটি মানে পুখুৰী খান্দিব লাগিব, প্ৰচেছটো এবাৰ কৈ দিয়ক। পুখুৰী খান্দিবলৈ হ'লে যদি আপোনাৰ কাৰোবাৰ এক কঠা মাটি আছে, তেনেহ'লে মিনিমাম 3-4 ফুট খান্দিব। খান্দি আপুনি 3-4 ফুট খান্দিব লাগিব। মোৰ লগত মানে যোগাযোগ কৰি ল'লে খুব বেষ্ট আৰু ভাল হ'ব। আচ্ছা, আপোনাৰ লগততো যোগাযোগ কৰিবই, মই স্ক্ৰীনত যিহেতু ফোন নম্বৰ দিয়ে দিম। হয়, দৰকাৰ হ'লে মই যাম ক'ত পুখুৰীটো খান্দি আপুনি সেইটো দেখাই দিম। আপুনি লোকেশ্যন পৰ্যন্ত যাব মানে মাছক কি কি মেডিচিন খুৱাব লাগে বা কি কি দানা খুৱাব লাগে? আমাৰ পৰা যদি মাছো নলয় তেনে তথাপিও আমি গাইড দিম। মাছ নললেও আপুনি গাইড দিব? যদি দাদাৰ পৰা আপুনি মাছ নলয় তেনেহলেও দাদাই ধুনীয়াকে গাইড দিম বুলি কৈছে। এক কথা মাটিত, দাদা এক কথা মাটিত এটা পুখুৰী খান্দিলো, খান্দিলে তাত এই পুখুৰীটোত কিমান মাছ দিব পাৰি? মাগুৰ মাছ, মাগুৰ মাছ 8,000ৰ পৰা 10,000 লৈকে দিব পাৰি। 8,000 মাছ আপুনি একঠা মানে একঠা মাটিত যদি এটা পুখুৰী খান্দে তেনেহলে আপুনি 8,000 মাছ দিবলৈ পাৰিব। চাপ'জ এবিঘা মাটি আছে, এবিঘাত কিমান দিব পাৰিব? 40,000 মাছ এবিঘা যদি আপোনালোকৰ এটা পুখুৰী আছে তেনেহলে আপুনি 40,000 মাছ দিবলৈ পাৰিব। দাদা, আপুনি ইয়াৰ লগত মিক্স কালচাৰ কৰিব পাৰিব, আইএমসি মিক্সো কৰিব পাৰিব। আইএমসি চাপ'জ মই একঠা পুখুৰী আছে, মই বোলে মাগুৰ মাছো অলপ পুহিম, বোলে প্লাছ মই শিঙি মাছৰো কৰিম, দুইটা একেলগে কৰিব পাৰিম নে? পাৰিম ন? আইএমসি মানে আইএমসি বুলি কয়, আইএমসি বাহু ৰৌ কাতলা। আচ্ছা, আপোনালোকে একঠা পুখুৰীত যদি এটা একঠা মাটিত যদি এটা পুখুৰী খান্দে তেনেহলে আপুনি আইএমসি সিস্টেম মানে সকলো মাছ আপোনালোকে এটা পুখুৰীতে পুহিবলৈ পাৰিব, ফাৰ্মিং কৰিবলৈ পাৰিব। এইটো মিক্স কালচাৰ বুলি কয়, মিক্স কালচাৰ বুলি কয়। আচ্ছা, সেইটোক কয় মিক্স কালচাৰ বুলি। আৰু দাদা, আপুনি মাছক কি দানা খুৱায়? এইটো চাওক, আমি কাৰ্গিল খুৱাই আছো, কাৰ্গিল কাৰ্গিল বইল। এতিয়া দানা দুটা আছে, এটা হৈছে কাৰ্গিল আৰু এটা হৈছে গ্ৰইল, কোনটো দানা বেছি বেষ্ট হয়?
এই দুটাই বেস্ট, কার্গিল গোয়েল দুটাই বেস্ট। আচ্ছা, কার্গিলও বেস্ট আর গোয়েলও বেস্ট ন? হয় হয়। আচ্ছা, এই দুটা মাছ, এই দুটা দানা যদি আপনাদের খুয়ায় তাহলে মাছ বহুত গ্রো হব। এই মাছটো কেনেকুৱা সিস্টেমত বিক্রি করে আপনি? এটা পিস হিসাবত বিক্রি হয়। পিস হিসাবত সাপোজ এটা মোর ভিডিওটা চাই কোনোবাই যদি একটা পুকুরীর কারণে আপনার পৰা মাছ কিনো বুলি ভাবে তেনেহলে আপনি কিমান টকাকে ধরব? তিন টকার পৰা মোর পৰা, মোর তিন টকার পৰা আপনি পাঁচ টকা ছয় টকা লৈকে পাই যাবে। তিন টকার পৰা স্টার্টিং? হয়। আচ্ছা, তিন টকার পৰা মাগুর মাছের সৰু সৰু যোনটো পোনা হয় সেইটো স্টার্টিং হয়। আপোনালোকে দাদার পৰা এই মাছ কিনি নি আপোনালোকে এটা পুখুরী খান্দি ধুনীয়াকে এৰি দিয়ক আৰু ফার্মিং কৰি পেলাই আপোনালোকে মাহে দুই তিন লাখ টকা উপার্জন কৰিবলৈ পাৰিব। একটা পুখুরীর পৰা মাহেকত দুই তিন লাখ টকা উপার্জন হবনে? মাহেকত নহয়, এইটো মাছ সিস্টেম ছয় মাহ কৰিব লাগিব। আচ্ছা, ছমাহত কিমান টকা উপার্জন হব? এটা ছয় মাহ যদি আপুনি দশ হাজার মাগুর করে, দশ হাজার মাগুর যদি ভালো ভালো থাকি যায় দশ লাখ টকা ব্যাপার। দশ লাখ টকা কোনোবাই এটা একঠা মাটিত এটা পুখুরী খান্দিলে আপোনাৰ পৰা মাগুর মাছ কিনি লৈ গল আঠ হাজার, ঠিক আছে, কিনার পিছত সেই ব্যক্তিজনে ছমাহ পোহাৰ পিছত কিমান টকা উপার্জন কৰিব পাৰিব? ছয় মাহ পিছত যদি সিহঁতে পুখুরীত পাঁচ হাজার মাছ পায় পাঁচ লাখ টকা ব্যাপার আছে। পাঁচ হাজার মাছত পাঁচ লাখ টকা, মানে অতি কম হলে পাঁচ লাখ টকা এটা পাবই? পাব পাব পাব, খরচা বাদ দি পাব, আর আইএমসি যেটা থাকবে এটা লাভত থাকবে। আচ্ছা, এটা লাভত থাকবে, এটা তো এক্সট্রা। কিঙি মাছর তো পাঁচ, সরি, মাগুর মাছর তো পাঁচ লাখ টকা পাবই ছমাহত, লগতে আইএমসির যোনকেইটা এক্সট্রা মাছ থাকে সেইকেইটা এক্সট্রা লাভ হব। এক্সট্রা লাভ হব, তো আপনাদের সাত লাখ মান টকা প্রফিট আছে যদি এই ব্যবসায় করে তেনেহলে দাদার লগত অতি সোনকালে যোগাযোগ করক আর আপনাদের এই ব্যবসায় স্টার্ট করে দিয়ক। আর এখানে গ্যাস পেকিং এর কারণে রেডি হয়ে আছে দেখিছে দাদা, কেনেদরে আপনি ডেলিভারি করে? এইটো এনেকৈ মাছটো অলপ অলপ দিয়া হয়। এটা সাপোজ আমার ভিডিওটো কোনোবা আপার আসামের মানুষজনে চাই আছে, সেই মানুষজনক ডেলিভারি কেনেকৈ দিব আপনি? ডেলিভারি এই সব এনেকৈ পানি দিম। আচ্ছা, এনেকৈ পানি দিব? হয়। এয়া দেখিছে গ্যাস পেকিং বুলি কয় এটুক। হয়, চাওক এনেদরে পানি ভরাই দিব কার্টুনত। আর এইটা হচ্ছে পলিথিন। হ্যাঁ, দেখিছে মাছ আছে, দেখিছে এনেকৈ মাছ দিয়া হব। এয়া ধুনীয়াকে মাগুর মাছ এত ভরাই দিলে। আর এটা হচ্ছে গ্যাস পেকিং বলে কয়। আর এটা হচ্ছে সিলিন্ডার, এটা কি সিলিন্ডার দাদা? এটা অক্সিজেন, অক্সিজেন, অক্সিজেন দিব ন? কিমান সময় জিয়া থাকে অক্সিজেন দিলে? এটা সপ্তাহে কয় দিয়া হয়। আচ্ছা, দেখিছে আপনাদের 30 ঘন্টা লৈকে থাকে, 30 ঘন্টা, 30 ঘন্টা, 30 ঘন্টা মাছ জিয়া থাকিব। আর এটা ধুনীয়াকে গ্যাস দি দিব এটা, আর পলিথিনটো ফুলি যাব। আমি দিয়ার পিছত মাছ মরিলে আকৌ রিটার্ন পাবো? রিটার্ন পাবো। আচ্ছা, দেখিছে সিলিন্ডার ওপেন করে দিলে আর ধুনীয়াকে গ্যাস সুমাই গেল, অক্সিজেন গ্যাস সুমাই গেল, সব সব অক্সিজেন সুমাই গেল, দেখিছে 30 ঘন্টা পর্যন্ত মাছ জিয়া থাকিব, কোনো ধরনের চিন্তা করব নালাগে। এদরে ধুনীয়াকে গ্যাস পেকিংত মাছটো ডেলিভারি হব। আপনি আপার আসামের পৰা চাই আছে, নামনি অসমৰ পৰা চাই আছে, সকলোতে ডেলিভারি করে দিব এনেকুৱা সিস্টেমত। আজি ভিডিওটো এইখিনি আছিলে, যদি ভিডিওটো ভাল লাগিছে লাইক শেয়ার সকলোখিনি করে দিব। থ্যাংক ইউ।